basically it is depend upon a formula, its area equal to s by 3 a plus 2d plus 4e. এতিয়া আমি ধৰি লৈছো এটা কার্ভলিনিয়ার পাথ ইয়াৰ আমি সৰু সৰু পাৰ্টছত ডিভাইড কৰি লৈছো পাথবোৰ ইকুৱেল হ'ব লাগে এই কার্ভলিনিয়ার পাথটোৰ এই কোণ মানে এই খালি ঠাইডোখৰ কোৱা হয় এস স্ট্ৰিপ আৰু এই আমি সমানে সমানে যিবোৰ ভাগ কৰি দিছো তাৰ এই লাইনছবোৰক কোৱা হয় অৰবিট অৰবিট এতিয়া আমি ফৰ্মুলাটো লৈ আহিছো এস হৈছে ওয়েট অফ এ স্ট্ৰিপ মানে আমি কোৱা এই খালি ঠাইখিনি তাৰ বাহিৰে এ হৈছে সাম অফ দ্য ফাৰ্ষ্ট এণ্ড লাষ্ট অৰ্ডিনেট কিন্তু ইয়াৰ প্ৰথমে আমি ইয়াক কি কৰি ল'ব লাগিব অৰ্ডিনেটছবোৰ নাম্বাৰিং কৰি লৈছোঁ ওৱান টু থ্ৰী ফ'ৰ ফাইভ ছেভেন এইট নাইন ইয়াত কি কৈছে সাম অফ দ্য ফাৰ্ষ্ট এণ্ড লাষ্ট অৰ্ডিনেট মানে আমি কি ইয়াত নাম্বাৰ যে আমি নাম্বাৰিং কৰা ইয়াৰ পজিশ্যন ৱাইজ অড আৰু ইভেন হয় ফাৰ্ষ্ট ওৱানক কোৱা হয় অড বুলি তাৰপাছত কি আহিব ইভেন আকৌ ঠিক তেনেদৰেই এইটো অড এইটো ইভেন এনেকৈ গৈ থাকিব এতিয়া ইয়াত কৈছে সাম অফ দ্য ফাৰ্ষ্ট এণ্ড লাষ্ট অৰ্ডিনেট মানে এইটো ফাৰ্ষ্ট অৰ্ডিনেট ইয়াত ওৱানটো হ'ব অড আৰু ইয়াৰ লাষ্ট অৰ্ডিনেটকেইটা যোগ কৰিব লাগিব ইয়াৰ লাষ্টটো এইটো অৰ্ডিনেট এইটো ইয়াৰ লগত যোগ হ'ব ঠিক তেনেদৰে সাম অফ দ্য অড নাম্বাৰছ এই গোটেই নাম্বাৰবোৰ মানে ইয়াৰ অড নাম্বাৰ যিমানটা আছে যেনে এইটো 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 এই এটা দুটা তিনিটা চাৰিটা পাঁচটা এইকেইটাক আমি কি কৰিব লাগিব সাম কৰিব লাগিব যেনে ওৱান প্লাছ থ্ৰী থ্ৰী প্লাছ ফাইভ এনেকৈ যিমানটা আছে অড নাম্বাৰ সিমানটা আমি যোগ কৰিব লাগিব তাৰপাছত আহিলে ই ই হৈছে কি সাম অফ দ্য ইভেন নাম্বাৰ ইভেন নাম্বাৰ হৈছে এয়া আমি যেতিয়া কৈ গৈছিলোঁ নহয় পজিশ্যন ৱাইজ টু ফ'ৰ ছিক্স এইট এইবোৰকো কি কৰিব লাগিব সেই আগত অড নাম্বাৰ যেনেকৈ আমি সাম কৰিছিলোঁ ঠিক তেনেকৈ এইবাৰ ইভেন নাম্বাৰত আমি তাক সাম কৰিব লাগিব আমি এতিয়া এটা এক্সাৰচাইজ ট্ৰাই কৰিম সেইটো হৈছে ফাইণ্ড দ্য এৰিয়া অফ এন ইৰেগুলাৰ প্লেন ফিগাৰ হুজ অৰ্ডিনেটছ টুৱেণ্টি টুৱেণ্টি থ্ৰী টুৱেণ্টি এইট থাৰ্টি টু থাৰ্টি ফ'ৰ থাৰ্টি ছেভেন ফৰ্টি মিটাৰ ৰেচপেক্টিভলি এণ্ড উইথ অফ ইজ ষ্ট্ৰিপ ইজ ছেভেন মিটাৰ আমি এতিয়া ইয়াৰ চলিউশ্যনটো কৰিছোঁ ইয়াত গিভেন আমাৰ কি কি দিয়া আছে ফাৰ্ষ্ট অফ অল আমি গিভেন লিখি লৈছোঁ তাৰপিছত ইয়াত দি আছে ষ্ট্ৰিপ ষ্ট্ৰিপ আমি কৈছিলোঁ এছ ইকুৱেল টু ছেভেন মিটাৰ তাৰপাছত দিয়া আছে কি আমাক অৰ্ডিনেটছ নাম্বাৰবোৰ দিয়া আছে আমি কৈছিলোঁ পজিশ্যন ৱাইজ ধৰিব লাগে ইয়াত এই পজিশ্যনটো হৈছে অড এইটো ইভেন এইটো আকৌ অড ইভেন অড ইভেন অড এতিয়া এই হৈছে আমাৰ সাম অফ ফাৰ্ষ্ট এণ্ড লাষ্ট অড নাম্বাৰকেইটা আমি কি কৰিম সাম কৰিম মানে ইয়াত ফাৰ্ষ্ট অড নাম্বাৰ কি আছে টুৱেণ্টি প্লাছ আমাৰ লাষ্ট যিটো অড নাম্বাৰ সেইটো হৈছে ফৰ্টি এইকেইটা আমি প্লাছ কৰিলে কিমান পাম ফৰ্টি প্লাছ টুৱেণ্টি ইকুৱেল টু ছিক্সটি এইটো আমাৰ ওলাই গ'ল কি এ এতিয়া আহিলে ডি ডি কি আছিলে অড নাম্বাৰকেইটা কি কৰিম আমি সাম কৰিম গোটেইকেইটা অড আমি সাম কৰিম ইয়াত কেইটা অড নাম্বাৰ আছে কিন্তু এই ফাৰ্ষ্ট পজিশ্যনটোত আৰু লাষ্ট পজিশ্যনটো আমি ধৰিব নোৱাৰিম কাৰণ আমি অলৰেডি এই কাৰণে এই দুটাক সাম কৰিছোঁ সেইকাৰণে ইয়াৰ পাছত অড নাম্বাৰ কোনটো টুৱেণ্টি এইট
প্লাস 34 আর অড নাম্বার আছে না 40 হয় কিন্তু 40 আমি অলরেডি ইয়াত এড করে থৈছো 8 এতিয়া আহিলে ই ই কি আছিলে সাম অফ দা ইভেন নাম্বার এতিয়া আমি ইভেন নাম্বার কোনকিটা আছিলে 1 2 3 এই তিনটা ইভেন আছিলে আমি ইয়াত এড করে দিছো 23 প্লাস 32 প্লাস 37 ইয়াক আমি কিমান হব 2192 এতিয়া আমি ফর্মুলা পুট করে দিম এটা কি আসলে এস ইকুয়াল টু এস বাই 3 a প্লাস 2d প্লাস 4e এটা কি এসৰ ঠাইত আমি কি পাতিম 7 বাই 3 এই ঠাইত আমি পাতিম পাই আহিছোঁ অলৰেডি আমি 60 প্লাস 2a আমি ইয়াক ইনটু কৰিম আমি ইয়াৰ সামটো অলৰেডি ওলাব থাকি গৈছিলে উলিয়াই দিছোঁ আমি 62 প্লাস 4 ইনটু ই কি হয় 92 7 বাই 3 ইনটু এটা কি হব 60 প্লাস 4 আমি এটা ইনটু করেছো 8